কাপিলা দহা সাৰ অধ্যক্ষ কাঞ্চি মহাৰাজ, মই আজি জালদাগাঁৱত উপস্থিত হৈছোঁ। আমাৰ আজিৰ পৰা দামোদৰ ব্ৰত আয়োজন হৈছে। আজিৰ পৰা আমি উদ্বোধন কৰিছোঁ এই জালদাগাঁৱৰ নবীন কৃষ্ণৰ ঘৰৰ পৰাই। এই বিশ্ব শান্তিৰ কাৰণে আৰু আমাৰ ধৰ্মীয় যিটো সংস্কৃতি, যিটো আমাৰ ভাগৱতে কৈ আছে, যিটো দামোদৰ মাহ, এই দামোদৰ মাহত বিশেষভাৱে একমাহ জোৰা এই অনুষ্ঠানটো যদি আমি কৰোঁ, তেনেহ'লে কি হ'ব, এই কাৰ্তিক ব্ৰত কি হ'ব, হৰিৰ নাম সংকীৰ্তন, এইটো হৈছে একমাত্ৰ আত্মাৰ মংগল হয়। আৰু এই উদ্দেশ্যলৈ আমি প্ৰচাৰ কৰিছোঁ আজিৰ পৰা জালদাগাঁৱত আমি প্ৰচাৰ কৰিলোঁ, তাতে বিশ্ব শান্তিৰ কাৰণে এইটো কৰিছোঁ আমি। এই বৰ্তমান ভয়াৱহ পৰিস্থিতিত কৰোণাৰ যিটো সংক্ৰামক, এইটো বৰ্তমান আমাৰ অসমততো এতিয়া প্ৰায় 2 লাখৰ পাৰ হৈ গৈছে। এইকাৰণে আমি এটি প্ৰচেছ লৈছোঁ যাতে সকলোৱে ইয়াত অংশগ্ৰহণ কৰে, হৰিনাম একমাহ জোৰা যিটো হৰিনাম সংকীৰ্তন, বিশেষভাৱে বৰপেটা ৰোড, ডিজনী, নলবাৰী, জালা, অসমৰ বিভিন্ন স্থানত এইটো আমাৰ চলি থাকিব একমাহ জোৰা।